গুরুত্বপূর্ণ খবরের সঙ্গে স্টুডিওর মজিয়াত মই দিবাশ্রী তিনিচুকীয়া জেলা মাৰ্ঘেৰিটাও সমষ্টি বৃহত্তৰ বুহিদিহিং মৌজাৰ অন্তৰ্গত বৰসুলুং ৰাজহুৱা নামঘৰত তিনিদিনীয়াকৈ কাৰ্যসূচী শতবৰ্ষ উদযাপন কৰা হৈছে। বিভিন্ন জাতি জনজাতি লগ হৈ বাৰেৰ সন্ধিয়া শোভাযাত্ৰা উলিওৱা হয়। বাৰেৰ সন্ধিয়া শোভাযাত্ৰাত বিভিন্ন সাংস্কৃতিক দলৰ অংশগ্ৰহণ। মাঘৰিটা সমষ্টি বৃহত্তৰ বহিদিহিং মৌজাৰ অন্তৰ্গত বৰসুলুং ৰাজহুৱা নামঘৰৰ তিনিদিনীয়া কাৰ্যসূচীৰে শতবৰ্ষ উদযাপন কৰা হৈছে। বিভিন্ন কাৰ্যসূচীয়ে এই অনুষ্ঠানটোত সাফল্যমণ্ডিত কৰিছে। আজি পুৱা বিভিন্ন জাতি জনজাতিৰে বৰ্ণাঢ্য অনুষ্ঠানৰ শোভাযাত্ৰা উলিওৱা হয়। উক্ত অনুষ্ঠানটিত মুখ্য অতিথি হিচাপে উপস্থিত থাকে শ্ৰীযুত দীপুৰঞ্জন মাকাৰী, অলিম্পিক সন্থাৰ সভাপতি লক্ষ্য কোঁৱৰ, লগতে বিভিন্ন দল সংগঠনৰ সভাপতি সম্পাদক উপস্থিত থাকে। অহাকালিলৈ উক্ত অনুষ্ঠানটি অন্ত পৰিব। বৰসুলুং গাঁও এশ বছৰ নামঘৰ প্ৰতিষ্ঠা কৰা এশ বছৰ হৈ গৈছে আৰু এশ বছৰ লগত সংগতি ৰাখি আমি এশখন পতাকা ইতিমধ্যে প্ৰদৰ্শন কৰিছোঁ আৰু এশগৰাকী নৃত্য প্ৰদৰ্শন কৰিছে আৰু লগতে আমাৰ ৰাইজে কৰ্মকৰ্তা যিখিনি আমাৰ আয়োজক সমিতি আছে তেওঁলোকে সকলো কৰিছে। আমি আশা ৰাখিছোঁ তেওঁলোকৰ গোটেই কামখিনি খুব মানে সাফল্যমণ্ডিত হ'ব আৰু আমাৰ বৰসুলুং গাঁৱৰ ৰাইজে এনেকৈ মানে আৰু বহুত দিন কামবিলাক স্টার্ট বৰসুলুং গাঁও।